খেলা আমার অসমীয়া মানুহ খেলা। ৱাও, আহি আছে ন ফাৰুক, পাইছে আৰু দেই, উইংছ অফ হাজৰিকা এট বোকাঘাট। হয়া ঐ, এতিয়া টাইমটো কেইটা হ'ল, টাইমটো কেইটা হ'ল ফাৰুক, টাইমটো কেইটা মোবাইল চাওক, 12:17 12:17 হ'লে নে? অঁ, এই বোকাঘাট 12:00 পাইছেহি আহি। ক'ত পালা? উইংছ অফ হাজৰিকা। উইংছ অফ হাজৰিকা। আমাৰ বৰগছজোপাত লাগিছে ন? আমাৰ আগফালে ৰৈছে, আমাৰ আগফালে ৰৈছে, আলিয়া চাব পাব এতিয়া, আলিয়া এয়া প্লেন, এইখন এয়াৰক্ৰাফ্টখন আহি পালে বোকাঘাট, উইংছ অফ হাজৰিকা। উইংছ অফ হাজৰিকা কৰিছো কৰিছো খুৰা, লাগি যাব নেকি? নালাগে নালাগে, যাব যাব, ভিৰ দেই। আগলৈকে যাওঁ, ক'ত যাওঁ?